মই আলোচনা কৰিবলৈ গৈ আছোঁ মানুহৰ পাচন নলীত বিভিন্ন অংশত কি ধৰণে খাদ্যৰ পৰিৱৰ্তন ঘটে। মানুহৰ পাচন নলীত কি ধৰণে বিভিন্ন অংশত খাদ্যৰ পৰিৱৰ্তন ঘটে সেই বিষয়ে আলোচনা কৰিবলৈ গৈ আছোঁ। এতিয়া আমি লক্ষ্য কৰিম, এইটো হৈছে মানুহৰ মুখ গহ্বৰ অংশ, মুখৰ অংশ। ইয়াত কি হয়, ইয়াত মুখৰ অংশত চেলাইভেৰী গ্ৰন্থি নামৰ চেলাইভেৰী গ্ৰন্থি থাকে। আমাৰ মুখৰ ভিতৰত চেলাইভেৰী গ্ৰন্থি থাকে। ইয়াৰ কাৰ্য হৈছে আমি যোনটো আহাৰত খাদ্যত চেতসাৰ অংশ খাওঁ, মানে ষ্টাৰ্চ, জটিল কাৰ্বহাইড্ৰেট, চেতসাৰ অংশক ই সৰল অণুলৈ ৰূপান্তৰ কৰে, চেতসাৰ অংশ চেনীলৈ ৰূপান্তৰ কৰাত সহায় কৰে। মুখ গহ্বৰত চেলাইভেৰী গ্ৰন্থি থাকে, এযোৰ চেলাইভেৰী গ্ৰন্থি থাকে দুই কাষে। এই চেলাইভেৰী গ্ৰন্থিৰ পৰা এক ধৰণৰ উৎসেচক নিঃসৰণ হয়, যাৰ নাম হৈছে চেলাইভেৰী এমাইলেজ, নাম হৈছে চেলাইভেৰী এমাইলেজ। এই চেলাইভেৰী এমাইলেজে কি কৰিব পাৰে, খাদ্যত থকা চেতসাৰ অংশ চেনীলৈ ৰূপান্তৰ কৰে। আমি মুখৰ পৰা পায়ুলৈকে বিভিন্ন অংশত খাদ্যৰ কি ধৰণে পৰিৱৰ্তন ঘটে সেই বিষয়ে আলোচনা কৰিবলৈ গৈ আছোঁ। মুখ গহ্বৰত চেলাইভেৰী গ্ৰন্থি থাকে, চেলাইভেৰী গ্ৰন্থিৰ পৰা চেলাইভেৰী এমাইলেজ নামৰ উৎসেচক নিঃসৰণ হয়, যাৰ কাৰ্য হৈছে চেতসাৰক চেনীলৈ ৰূপান্তৰ কৰা। ইয়াৰ পিছত খাদ্যভাগ এই মুখ গহ্বৰৰ পৰা আহি পৰেহি পাকস্থলী। পাকস্থলী অংশত কি হয়, পাকস্থলী বেৰৰ পৰা পাচক ৰস নিঃসৰণ হয়। এতিয়া পাকস্থলীত কি কি পাচক ৰস নিঃসৰণ হয়, ইয়াত হয় হাইড্ৰক্লৰিক এচিড। এই পাচক ৰসত, পাকস্থলীৰ পৰা নিঃসৰণ হোৱা পাচক ৰসত থাকে হাইড্ৰক্লৰিক এচিড, শ্লেষ্মা আৰু পেপচিন। প্ৰত্যেকৰে এটা নিৰ্দিষ্ট কাৰ্য আছে। হাইড্ৰক্লৰিক এচিডৰ কাম হৈছে এই খাদ্য মাধ্যমক আম্লিক কৰি তোলে, গোটেই মাধ্যমটোক এচিডিক কৰি তোলে, আম্লিক কৰি তোলে। তাৰপিছত আমি আলোচনা কৰিম শ্লেষ্মাৰ কাম কি। শ্লেষ্মা হৈছে পেপচিনৰ কাম তীব্ৰ কৰিবলৈ সহায় কৰে, পেপচিনৰ যোনটো কাৰ্য এইটোক সহজে গঢ়ি তুলিব কৰিবলৈ সহায় কৰে শ্লেষ্মা। আৰু এই যে হাইড্ৰক্লৰিক এচিড যে নিঃসৰণ হয় পাকস্থলীৰ বেৰৰ পৰা, এই বেৰটোতো এচিডৰ পৰা ক্ষয় হৈ যাব পাৰে, এই পাকস্থলীৰ বেৰখনক এচিডৰ পৰা সুৰক্ষিত ৰাখে শ্লেষ্মাই, এচিডৰ পৰা সুৰক্ষিত কৰি ৰাখে এই শ্লেষ্মাই পাকস্থলীৰ বেৰটোক এচিডৰ পৰা সুৰক্ষিত কৰি ৰাখে। ইয়াতে নিঃসৰণ হয় পেপচিন, যাৰ কাম হৈছে প্ৰটিন বিশ্লেষণ কৰা, প্ৰটিনৰ পাচন ঘটোৱাৰ কাম। আমি আলোচনা কৰিলোঁ চেলাইভেৰী এমাইলেজৰ কাম, পাকস্থলীত ইয়াৰ কাম। পাকস্থলীৰ পৰা খাদ্যভাগ ওলাই আহোঁতেই পাব যকৃত অৰ্থাৎ লিভাৰ অংশ, আৰু আনহাতে এইটো ছাইডে পাব অগ্নাশয়। এই যকৃতৰ কি অংশ আছে আমাৰ খাদ্য পাচন ঘটোৱা, এই লিভাৰ অংশত বা যকৃত অংশৰ পৰা কি নিঃসৰণ হয়, যকৃতীয় নিঃসৰণ কৰে পিত্তৰস। পিত্তৰসৰ কি কাম, পিত্তৰসৰ কাৰ্য হৈছে আমাৰ চৰ্বি অংশক সৰল অৰুণয় ৰূপান্তৰ কৰা, মানে চৰ্বিৰ পাচন ঘটোৱা। পিত্তৰসৰ কাৰ্য হৈছে চৰ্বিৰ পাচন ঘটোৱা। তাৰপিছত এই খাদ্যখিনিত আহি পৰিবহি অগ্নায়কৰ ৰস, ইয়াত আহি পৰিবহি অগ্নায়কৰ ৰস। এফালে আহি পৰিব যকৃতৰ পৰা পিত্তৰস, পিত্তৰসৰ কাম হৈছে চৰ্বি অণুখিনিক সৰল অৰুণয় ৰূপান্তৰ কৰা, আনহাতে হৈছে অগ্নায়কৰ গ্ৰন্থিৰ পৰা অগ্নায়কৰ ৰসো আহি ইয়াত পৰিবহি। এই অগ্নায়কৰ গ্ৰন্থিৰ পৰা দুই ধৰণৰ উৎসেচক নিঃসৰণ হয়, এটা হৈছে ট্ৰিপচিন আৰু এটা হৈছে লাইপেজ। ইয়াৰ পৰা নিঃসৰণ হয় ট্ৰিপচিন আৰু লাইপেজ, এই দুই ধৰণৰ উৎসেচক। ট্ৰিপচিনৰ কাৰ্য কি আৰু লাইপেজৰ কাৰ্য কি, ট্ৰিপচিনৰ কাম হৈছে প্ৰটিন অংশ, ইয়াতো প্ৰটিন হ'লেই
আৰু যদি ৰৈ থকা প্ৰটিন আছে প্ৰটিন অংশ আৰু সৰলৰণৈ ৰূপান্তৰ কৰা আৰু লাইপেছৰ কাম হৈছে আৰু থাকি যোৱা চৰ্বি অংশৰ সৰলৰণৈ ৰূপান্তৰ কৰা চৰ্বি বিশ্লেষকি এই লাইপেছে চৰ্বি বিশ্লেষণ কৰে ট্ৰিপছিন হৈছে প্ৰটিন বিশ্লেষণ কৰে ইয়াৰ পিছতে খাদ্যখিনি আহি পৰিবহি সেই দীঘল ক্ষুদ্ৰান্ত অংশ এই ক্ষুদ্ৰান্ত অংশৰ পৰা আৰু বহুতো রস নিঃসরণ হয় আন্তরিক রস এই আন্তরিক রসর কাম হয়েছে আৰু যদি থাকি যোৱা অবশিষ্ট যদি কিবা রই গৈছে যোনখিনি সরল অনুলে রূপান্তর নহল ফাইনেলি ইয়াত এইখিনি হব একদম অন্তিম অংশ যিখিনি থাকি গৈছে অবশিষ্ট প্রোটিন অংশখিনি সেইখিনি অরল সরল অনুলের প্রোটিন যদি থাকিছে এই আন্তরিক রসত প্রোটিন হব সরল অ্যামিনো এসিডলৈ রূপান্তর হব প্রোটিন হব অ্যামিনো এসিডলৈ রূপান্তর আৰু যদি থাকি গৈছে শর্করা শর্করা বা গ্লুকোজলৈ শর্করাসমূহ মানে জটিল কার্বোহাইড্রেটসমূহ গ্লুকোজলৈ রূপান্তর হব জটিল কার্বোহাইড্রেটসমূহ গ্লুকোজলৈ রূপান্তর হব আৰু প্রোটিনখিনি অ্যামিনো এসিড শর্করা থাকিলে গ্লুকোজলৈ চর্বি যদি আছে যদি আৰু যোনখিনি অবশিষ্ট চর্বি থাকি গ'ল সেইবোৰ রূপান্তর হব ফ্যাটি এসিড আৰু গ্লিচেৰললৈ রূপান্তর হব এনেকে আমি গম পাও আমার গোটে পাচন নলীটোত কত কিদরে খাদ্যর পরিবর্তন ঘটিছে।